আজিৰ পৰা ষ্টাৰ্ট আৰু খোল বাজিল তাল বাজিল গায়ন বায়নৰ প্ৰশিক্ষণ হ'ল তাৰমানে আমাৰ যেনেকৈ কুলিয়ে মাতিলে বহা গায়ে খোল বাজিল তাল বাজিল বাৰশ্ৰীয় ভাওনা আহিল মন্দিৰত বাৰশ্ৰীয় ভাওনা মহোৎসৱৰ নৱসংযোজন নৱপ্ৰজন্মক লৈ খোল প্ৰশিক্ষণ তালৰ প্ৰশিক্ষণৰ আৰম্ভ হৈছে আপোনালোকে দেখিছে প্ৰায় 150ৰ ওপৰ ল'ৰাই আমাৰ নতুন প্ৰজন্মৰ কেনেধৰণে তেওঁলোকে খোল প্ৰশিক্ষণ ল'বলৈ আহিছে আৰু প্ৰশিক্ষকসকলো আমাৰ ডিগ্ৰীধাৰী তেওঁলোকেও খোলৰ ক্ষেত্ৰত তালৰ ক্ষেত্ৰত প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা হৈছে এইটো অতি আদৰণীয় আৰু অশেষ কষ্ট আমাৰ উপসমিতিখনে কৰিছে তেওঁলোকলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এইবাৰ এটা নতুন ৰূপ বাৰশ্ৰীয়া ভাওনা মহোৎসৱ সমিতিত আপোনালোকে দেখা পাব আৰু লগতে ইয়াতেই আজি আৰম্ভ হৈছে বাৰশ্ৰীয়া ভাওনা মহোৎসৱৰ শুদ্ধ ইতিহাস এখন প্ৰস্তুত কৰাৰ বয়োজ্যেষ্ঠসকলক এই খোল প্ৰশিক্ষণত আমন্ত্ৰণ জনাই তেওঁলোকক বহুৱাই তেওঁলোকৰ মুখেদি ৰেকৰ্ডিং হ'ব তেওঁলোকে আচলতে বাৰশ্ৰীয়া ভাওনা মহোৎসৱৰ ইতিহাস সম্পৰ্কত তেওঁলোকে কি কি জ্ঞাত বা তেওঁলোকে কিখিনি জানে